মই হাৰিয়ানা ৰাজ্যৰ কাৰ্নাল জিলাৰ বাৰাউত গাঁৱৰ হৰিকৃষ্ণন। মই 4 মাহৰ আগতে এইটো এক প্ৰকাৰৰ শস্য চপোৱা যন্ত্ৰৰ বিষয়ে জানিব পাৰিছিলোঁ। মই এইটো যোৱা 4 মাহৰ পৰা 400 ঘণ্টাৰো অধিক সময় ব্যৱহাৰ কৰিছোঁ আৰু এইটোৱে বহুত ভালদৰে কাম কৰি আছে। মই এইটো যেতিয়াৰ পৰা ব্যৱহাৰ কৰি আছোঁ মই অনুভৱ কৰিছোঁ যে মই প্ৰকৃততে অধিক উপাৰ্জন লাভ কৰি আছোঁ। শস্য চপোৱাটো উৎকৃষ্ট মানৰ। এইটোৱে শস্যৰ বীজসমূহৰ ক্ষতি নকৰে আৰু কোনো অনাৱশ্যক অৱশেষ সামৰি নলয়। এইটোৱে অৱশিষ্ট আঁতৰাই পেলাই আৰু শস্যৰ উৎকৃষ্ট বীজসমূহ চপাই আনে। মই মোৰ বাবে আন এটা ক্ৰয় কৰাৰ কথা চিন্তা কৰি আছোঁ। মই আন ব্ৰেণ্ডৰ কম্বাইন মই মোৰ ওচৰ চুবুৰীয়াৰ পামসমূহত দেখিছোঁ, কিন্তু মই এইটোতকৈ ভাল এতিয়ালৈকে আন একো বিচাৰি পোৱা নাই, যিটো বেৰী উদ্যোগৰ কোম্পানীৰ স্বত্বাধীন।